হাই গাইজ, আপোনালোক সকলোকে মোৰ চেনেলটোলৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ। আজি কোনো ধৰণৰ ব্লগ বা ভিডিঅ' কৰিব মই আপোনালোকৰ ওচৰলৈ অহা নাই। আজি মই আপোনালোকক এটা এপৰ বিষয়ে ক'ব আহিছোঁ, যিটো এপ আপোনালোকৰ কাৰণে বহুত বেছি মানে হেল্পফুল হ'ব পাৰে যিসকলে ঘৰতে বহি পইচা ইনকাম কৰিব বিচাৰি আছে। আৰু বৰ্তমান দিনত তেনেকুৱাই হৈ আছে যে যেনেকৈ হ'লেও পইচা অলপ ইনকাম কৰিব পাৰিলে নিজৰ কাৰণেই ভাল। চ' আপোনালোকে সেইটো কৰিব পাৰে। মই এটা সৰু ভিডিঅ' আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ আৰু যিটো এপৰ কথা ক'ব বিচাৰিছোঁ সেইটো এপ হ'ল মিছ' আৰু ইণ্ডিয়াৰ মানে নাম্বাৰ ওৱান ৰিচেলিং এপ বুলি এতিয়া মানে সকলোৱে জানে। বহুতে জানে, বহুতে নাজানে। আৰু হয়তো বহুতে জানে যে মিছ' বুলি কিবা এটা এপ আছে বা বহুতে হয়তো জানে তাতে শ্বপিং কৰিব পাৰি, কিন্তু তাৰ সলনি আৰু কি কৰিব পাৰোঁ সেই এপটোৰ বিষয়ে মই আপোনালোকক জনাবলৈ এই ভিডিঅ'টো বনাইছোঁ। গতিকে ভিডিঅ'টো ভালদৰে আৰম্ভ কৰোঁ। তো প্ৰথম মই ইয়াতে আপোনালোকক দেখুৱাই দিম যে মিছ' এপটো কেনেকুৱা হয়, কি কৰিব লাগে, কি কৰিব নালাগে। মিছ' এটা ইণ্ডিয়াৰ ৰিচেলিং এপ হয়। এনেকুৱা বহুত ৰিচেলিং এপ আছে, কিন্তু মিছ' নাম্বাৰ ওৱানত আছে। আৰু তাতে আপোনালোকে এক টকাও ইনভেষ্ট নকৰাকৈ আপোনালোকে বিজনেছ কৰিব পাৰে আৰু সেই বিজনেছত আপোনালোকে বহুখিনি টকা ইনকাম কৰিব পাৰে। যদি আপোনালোকে বহুত ভাল কাম কৰে তেনেহ'লে আপ টু 50,000 আপোনালোকে পাৰ মান্থ ইনকাম কৰিব পাৰিব। আৰু এনেকুৱা হৈ আছে, বহুতে পাই আছে, তেনেকুৱা কৰি আছে। প্ৰথমতে অলপমান আৰম্ভণিতে 50,000 পাওঁ বুলি আশা কৰি লাভ নাই। প্ৰথমতে অলপ কমৰ পৰা, কিন্তু মানে অতি সোনকালে আপোনালোকে 50,000 টকা পাৰ মান্থ আপোনালোকে কৰিব পাৰিব। মানে যিমানখিনি সময় আপোনালোকে মিছ'ত দিব সিমানখিনি সময় আপোনালোকে মানে সিমানখিনি টকা আপোনালোকে উপাৰ্জন কৰিব পাৰিব। তো প্ৰথম কথা, ৰিচেলিং এপ যিহেতু তাতে আপোনালোকে নিজৰ কাৰণেও অৰ্ডাৰ কৰিব পাৰে আৰু আনৰ কাৰণেও অৰ্ডাৰ কৰিব পাৰে। আপোনালোকে কি কৰিব লাগিব, তাতে কেটলগবিলাক আছে যিবিলাকত মানে বিভিন্ন ধৰণৰ বস্তু, ড্ৰেছৰ পৰা আদি কৰি জুৱেলাৰী, ল'ৰা ছোৱালী সকলো, আনকি ঘৰৰ প্ৰত্যেকটা বস্তু, হোম এপ্লায়েঞ্চেছ আৰু লগতে যিবিলাক আৰু হোম ডেকৰৰ যিবিলাক আইটেম থাকে আটাইবিলাক তাতে পোৱা যায়। তাৰে কেটলগ আপুনি যদি ভাবে যে এইটো বস্তু অমুকে ল'ম বুলি কৈছিলে, মই একবাৰ শ্বেয়াৰ কৰি চাওঁ। তেনেকৈ আপোনালোকে কেটলগ শ্বেয়াৰ কৰিব পাৰিব, হোৱাটছএপত পাৰিব, ইনষ্টাগ্ৰামত পাৰিব, আৰু লগতে এক্সট্ৰাকৈ আপোনালোকে যদি ক'ৰবাত শ্বেয়াৰ কৰিব বিচাৰে তেনেকৈও পাৰিব। ডাইৰেক্ট কেটলগৰ লগতে যিখিনি ডিছক্ৰিপশ্যন থাকে সেইখিনিও আনকি তেওঁলোকে আপোনালোকে কষ্ট নকৰাকৈ ধুনীয়াকৈ তেওঁলোকে মানে শ্বেয়াৰ কৰি দিয়ে। আৰু আপোনালোকে সেইটো বস্তু বেলেগক যেতিয়া শ্বেয়াৰ কৰিব, আনে যদি কিনিব খোজে, আপুনি তেওঁলোকৰ এড্ৰেছটো লৈ সেই হিচাপে এটা অৰ্ডাৰ দিব। আৰু তাতে যিটো ধৰি লওক মানে 250 লৈছে, যিটো বস্তু অৰ্ডাৰ দিছে সেইটো 250 লৈছে, অৰিজিনেল দাম 250, আপুনি তাতে মাৰ্জিন এড কৰিব পাৰিব। মাৰ্জিন কি হয়, যে আপুনি কিমানখিনি টকা আপুনি উপাৰ্জন কৰিব, আপুনি যে মানে মিছ'ৰ পৰা বস্তুটো আন এজনক আপোনালোকে মানে ৰেফাৰ কৰিছে, কৈছে যে এইটো বস্তু কিনিব পাৰি, সেইটোক লৈ এটা কমিশ্যন দিয়ে মিছ'ই। আৰু সেইটো মাৰ্জিন আপোনালোকে নিজে মানে নিজে এড কৰি ল'ব পাৰি, যে 50 টকা, 20 টকা, 30 টকা যিমান পাৰি। চ' তেনেকৈ গোটেই এপটোৰ কামখিনি হয়। আৰু লগে লগে পইচা নাপায় যেতিয়া আপুনি যোনে অৰ্ডাৰ কৰিছে মানে যাৰ হৈ অৰ্ডাৰ কৰিছিল তেওঁলোকে যেতিয়া অৰ্ডাৰ পাব মানে অৰ্ডাৰখিনি তেওঁলোকৰ হাতত গুচি যাব, যেতিয়া মিছ'ৰ পইচাখিনি পাব, তাৰপিছত আপোনালোকে যিখিনি পইচা পাব লাগে এজ এ মাৰ্জিন বা কমিশ্যন সেইখিনি আপোনালোকে পাই যাব। তাৰ কাৰণে বেংক ডিটেইলছ তেওঁলোকে বিচাৰিব। গতিকে সেইটো সম্পূৰ্ণ ছেফ হয়, কাৰণ বহুত মানুহে মিছ'ৰ লগত জড়িত আৰু বহুত পইচা উপাৰ্জন কৰিছে, মই নিজে দেখিছোঁ, শুনিছোঁ। আপোনালোকে এইটো কৰিব পাৰে ঘৰতে বহি, বহুত ভাল উপাৰ্জন কৰাৰ পথ এইটো এটা, মানে অনলাইন বিজনেছ উইদাউট ইনভেষ্ট। আপোনালোকে একো এক টকাও ইনভেষ্ট নকৰাকৈ আপোনালোকে নিজে বিজনেছ কৰিছে, কেৱল আপোনালোকে বেলেগক চাজেষ্ট কৰিছে যে এইটো বস্তু কিনা বা এইটো বস্তু কিনিবা নেকি, তেওঁলোকক যদি ভাল লাগিছে আপোনালোকে অৰ্ডাৰটো দি দিলে হ'ল। চ' মই ইয়াতে গোটেইখিনি আপোনালোকক দেখুৱাই দিম, গম পাব যে কেনেকৈ কাম কৰে। তাতে আপোনালোকে চব চাব পাৰিব, মাই একাউণ্ট, আৰু যদি এইটো কনফিউজন লাগে যে মই কি কি শ্বেয়াৰ কৰিছিলোঁ, কেটলগ তাতে আছে যে আপুনি কি শ্বেয়াৰ কৰিছিলে সেই কেটলগৰো এটা এক্সট্ৰাকৈ হেৰি আছে, সকলোবিলাক আছে। আৰু বহুত এনেকুৱা বিভিন্ন ধৰণৰ তাতে আহি থাকে, মানে এনেকুৱা কম্পিটিশ্যন কিছুমান আহি থাকে য'ত আপুনি ইমানখিনি আৰ্ণ কৰিব পাৰে। আৰু যিহেতু এতিয়া ফেষ্টিভ ছিজন চলি আছে, এতিয়া প্ৰত্যেকটা মানে এপতে, চেলিং এপ যিমানবিলাক আছে, শ্বপিং এপ, সকলোতে ধুনীয়া ধুনীয়া অফাৰ চলি আছে। মিছ'টো চলি আছে, খুব ধুনীয়া ধুনীয়া বস্তু আছে, মই অৰ্ডাৰ কৰি থৈছোঁ, যেতিয়া আহিব মানে মিছ'ৰ পৰা যেতিয়া আহিব, মই মোৰ কাৰণে কৰিছোঁ, গতিকে তাতে মাৰ্জিন এড কৰিছোঁ বাৰু, নকৰিলে নহ'ব, মাৰ্জিন এড এটা কৰিবই লাগে, 10-20 টকা যিমানখিনি হ'লেও এড কৰিব লাগে। চ' মই মোৰ কাৰণে কমাই কৰিছোঁ, কাৰণ যিহেতু ময়ে পইচা দিব, ময়ে ঘূৰাই পাম, কিন্তু মানে তেনেকৈ পইচাটো এড কৰা যায়।
গতিকে আপোনালোকে চাই ল'ব পাৰিব, গোটেইখিনি আপোনালোকে নিজে গম পাই যাব যে কেনেকৈ কৰে। যেতিয়া আপোনালোকে মিশো এপটো ডাউনলোড কৰিব তেতিয়া গম পাব। আৰু মিশো এপটো আপোনালোকে প্লে ষ্টৰৰ পৰা ডাউনলোড কৰিব পাৰিব যদি আপোনালোকে বিচাৰে, মানে যদি মানে প্লে ষ্টৰত গৈ চাৰ্চ কৰি থাকিব বিচাৰে না, তেনেহ'লে মোৰ ডেছক্ৰিপশ্যনত লিংকটো পাব আপোনালোকে ডেছক্ৰিপশ্যন বক্সত। সেইটো লিংকেৰে আপোনালোকে মিশো এপটো ইনষ্টল কৰিব পাৰিব। ইনষ্টল কৰাৰ পিছত আপোনালোকে মোৰ এটা কোড থাকিব, অংকিতা বুলি এটা কোড থাকিব তলত ডিছক্ৰিপশ্যন বক্সত। সেই কোডটো যদি ইউজ কৰে তেনেহ'লে আপোনালোকৰ ফাৰ্ষ্ট অৰ্ডাৰটো 20% অফ পাব। এইখিনি মোৰ ফালৰ পৰা আপোনালোকৰ ওচৰলৈ আছিলে। আপোনালোকে যদি বিচাৰে তেনেকৈও কৰিব পাৰে বা নিজেও গৈ কৰিব পাৰে, মোৰ পৰা এনেকৈ কৰিব পাৰি। তো আজিলৈ এইখিনি আছিলে। আশা কৰোঁ আপোনালোকৰ কাৰণে হেল্পফুল হ'ল ভিডিঅ'টো, কাৰণ সকলোৱে বিচাৰিছিল, ময়ো বিচাৰি আছিলোঁ। আপোনালোকে যদি বিচাৰি আছিলে এটা, মই আপোনালোকক সৰুকৈ হেল্প এটা কৰি দিলোঁ। আজিলৈ এইখিনিয়ে, নেক্সট ভ্লগ আহি আছে। যদি ভাল লাগে লাইক আৰু শ্বেয়াৰ কৰিব নাপাহৰিব, আৰু যদি মোক মানে মোৰ চেনেলটো ভাল পাইছে তেনেহ'লে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব। ভিউৱাৰ্ছ ঠিকে আহি আছে, বাট ছাবস্ক্ৰাইবাৰ ইমান বঢ়া নাই, কাৰণ সকলোৱে হয়তো ছাবস্ক্ৰাইব কৰা নাই। আশা কৰিছোঁ আপোনালোকে ছাবস্ক্ৰাইবো কৰিব যাতে মই উৎসাহিত হওঁ কামবিলাক কৰি যাবৰ কাৰণে। আজিলৈ এইখিনি, বাই বাই।